যিবিলাক বস্তু ইয়াত দেখিছোঁ, যিবিলাক নেকি ভৱিষ্যতে ছাত্ৰ ছাত্ৰীসকলে হয়তো বহুতো শিক্ষা পাব। আৰু মই কৈছোঁ কেইটামান বস্তু ইয়াত নাই, সেইকেইটা দি দিলে মানে পূৰ্ণাংগ হ'ব। গতিকে মই অশেষ ধন্যবাদ দিছোঁ দেই, মানে নুমলীগড় হাইস্কুল, যে বহুত স্কুল মই ঘূৰিলোঁ কিন্তু এনেকুৱা পৰিৱেশ মই আজিলৈকে দেখা নাই। গতিকে আপোনালোকক ধন্যবাদ। ইয়াত এনেই আৰু কি কি থাকিলে ভাল হ'ব বুলি ভাবিব আপুনি? তাঁতৰ সম্পূৰ্ণ সঁজুলিটো পোৱা দেখা নাই, গতিকে বৰকাম আহি বুলি আচলতে আজি আমাৰ তাঁতৰ ছাত্ৰীসকলে মানে চিনি নাপায়, বা আমাৰ যিটো তাঁতৰ কুকুৰ খুটি বুলি কয় বা দুপদী যিটো, আৰু লগতে আপোনাৰ ইয়াত পৰাপক্ষত লেম্পটো, আগৰ যিটো লেম্প বা আগৰ যিটো চাকি, তেনেকুৱা কিছুমান বস্তু যদি সংগ্ৰহ কৰে, লগতে ইতিমধ্যে মই গৈ এইখিনিতো গোটেইখিনি মই দেখা পাইছোঁৱেই, যে এনে কেইটামান বস্তু মই কৈছোঁ, সেইকেইটা বস্তু জানো।